এতিয়া ৰাজ্যত বৃদ্ধি পাইছে হাতী মানুহৰ সংখ্যা। আৰু এই হাতী মানুহৰ সংখ্যা দূৰ কৰিবলৈ চামগুৰি ছাপানালাৰ জীৱন জুলুকুৰাৰ লগতে হাতী মানুহ নামৰ এটা স্বেচ্ছাসেৱকে এটা ভাল পদক্ষেপ হাতত লোৱা দেখা পোৱা গৈছে। আৰু মই বৰ্তমান উপস্থিত নগাঁও জিলাৰ হাতীপলি ৰংসংঘত আৰু সামগ্ৰিক পৰিৱেশ দেখুৱাই আছে ভিডিঅ' জাৰ্ণেলিষ্টে। যিহেতু এতিয়া ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে হাতী মানুহৰ সংখ্যা, আৰু এই সংখ্যা দূৰ কৰিবলৈ এই গুৱাহাটী নিৰ্বাচিত প্ৰদীপ কুমাৰ ভূঞা ছাৰ আৰু বিনোদ দুলু বৰা নামৰ এজন যুৱকে এক প্ৰশংসনীয় পদক্ষেপ হাতত লৈছে। আৰু মোৰ লগতে আপোনালোকৰ এক প্ৰশংসনীয় পদক্ষেপ হাতত লৈছে। বিগত দুটা বছৰে যিহেতু হেৰি হৈছে, এইবাৰ তিনিটা বছৰত হৈছে। আমি আনন্দিত আজি ৰাইজে প্ৰাৰ্থনা কৰিছে হাতীখিনি আহি পেলাই যাতে ধানখিনি খায়। 2 বিঘামান ধান পকি আছে আৰু 20-25 দিন ধৰি হাতীয়ে খাব, আৰু সেই সময়ত তলৰ ৰাইজে ধানখিনি চপাব পাৰিব। যোৱা 2 বছৰে এতিয়া তেনেকৈয়ে হৈছে। কিন্তু এই তাৰ আগতে কিন্তু হাতী আৰু মানুহৰ বিৰাট সংঘাত আছিলে এই ঠাইত, আৰু ইয়াত যেতিয়া খেতি কৰিছিলে বড়ো ধান ৰাইজে, হাতীয়ে আহি পেলাই তচনচ কৰিছিলে। প্ৰায় 40% সময় ধানে চপাব পাৰিছিলে, মানুহ মৰিছিলে, হাতী মৰিছিলে। কিন্তু হাতীৰ প্ৰতি যেতিয়া মৰম কৰি পেলাই ধান লগালে, তাৰপিছৰ পৰা এতিয়া বড়ো ধান তেওঁলোকে সম্পূৰ্ণ চপাব পাৰে। এইটোৱে ক'ব খুজিছোঁ যে হাতীৰ প্ৰতি যদি আমি অলপ মৰম দেখাওঁ, তেওঁলোকে তাৰ প্ৰত্যুত্তৰ বহুগুণে বেছি দিয়ে, আৰু সেইটো বেচিছতে হাতী আৰু মানুহৰ সম্পৰ্কত হ'ব লাগে। হয়, নিশ্চয়কৈ যুৱক বিনোদ দুলুৰা, আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰোঁ। তাৰে কি ক'ব, আপোনালোকে কিমান মান মাটি এইবাৰ ধান কৰিব? বিগত 3 বছৰ ধৰি আমি যি হাতী বন্ধু অৰ্গেনাইজেশ্যনে 200 বিঘা ধান খেতিৰ লগতে 200 বিঘা নেপিয়াৰ গ্ৰাছ আৰু ব্ৰুম গ্ৰাছ, তাৰ লগতে ঔটেঙা, কুম্ভীৰ, তেনেকুৱা হাতীৰ যি খাদ্য আমি ৰোপণ কৰিছিলোঁ। আৰু আপোনালোকক জনাব পাই সুখী হৈছোঁ যে আজি এমাহ ধৰি যিখিনি হাতীৰ এটা জাকে এই ঘাঁহখিনি খাই আছে দৈনন্দিন, আৰু সেইকাৰণে য'ত হাতীৰ উপদ্ৰৱ আছিলে যি প্ৰায় 40,000 বিঘাত হাতী সম্পূৰ্ণভাৱে নোযোৱা হৈ গ'ল আজি বিগত 3 বছৰ। আৰু 3 বছৰ আগত যি পৰিস্থিতি আছিলে য'ত হাতী মানুহৰ সংঘাত ইমান দিনক দিনে বাঢ়ি গৈছিলে যে হাতীও মৰিছিলে বা মানুহো মৰিছিলে, যে সেই পৰিৱেশ আজি আৰু নাই। আৰু তাৰ পৰিৱৰ্তে হাতীৰ লগত যি সহবাস বা বন্ধুত্ব স্থাপন হ'ল হাতীখলি ৰংহাংবাসীৰ বা অন্য আমাৰ যি অঞ্চলৰ ৰাইজৰ লগত, আজি বিগত 3 বছৰ ধৰি যি আমি খেতিৰ দ্বাৰা আমি 20-25 দিনকৈ আমি খুৱাইছোঁ, আৰু তাৰ ফলতে হাতীখিনি তলত নোযোৱাৰ ফলত সুকলমে ধানখিনি চপাই নি ঘৰত সোমোৱাব পাৰিছে কৃষকে। আৰু তাৰ যিটো প্ৰত্যেক বছৰে আগতে 3 বছৰ আগত 10-12টাকৈ হাতী মৰিছিলে, 10-12টাকৈ মানুহ মৰিছিলে, সেই পৰিৱেশ নাই। আৰু আজি হাঁহিৰ মনেৰে যি খেতি কৰিছিলে কৃষকে সম্পূৰ্ণভাৱে এডালো ক্ষতি নোহোৱাকৈ ৰাইজে ঘৰলৈ চপাব পাৰিছে। আৰু মই এটা দুখৰ বিষয় যে আমাৰ মাজৰ পৰা হাতী আৰু 20-25 বছৰৰ পাছত হয়তো নাইকিয়া হৈ যাব। গতিকে আমি যদি এতিয়া সজাগ নহওঁ, হাতীখিনিক যদি নবচাওঁ, তেনেহ'লে হাতী আৰু এই পৃথিৱীত আৰু আমাৰ মাজত নাথাকিব। এইবাৰ সৰ্বমুঠ কিমান খেতি কৰিছে আপোনালোকে? প্ৰায় 200 বিঘা ধান খেতি কৰিছোঁ, আৰু প্ৰায় 200-250 ভিতৰত আমি ঘাঁহ খেতি কৰিছোঁ। আৰু এতিয়া হাতীখিনি আহি আপোনালোকে নিশ্চয় দেখিছে ইমান সুন্দৰকৈ আহি খাব পাৰিছে, আৰু আজিৰ পৰা হাতী আহি ধান খাব আৰু তলৰ জনাঞ্চল সম্পূৰ্ণভাৱে পাহৰি যাব। হয়, নিশ্চয়কৈ এজনেই আছিল ছাপানালা প্ৰকৃতিকৰ, তেওঁলোকে প্ৰায় 500 বিঘাৰো অধিক খেতি কৰিছে যি বনভোজীৰ কাৰণে। সেই বনভোজীৰ কাৰণে আজিৰ পৰা প্ৰায় 200 বিঘা মাটি হাতীৰ কাৰণে খুলি দিয়া হৈছে খাবৰ কাৰণে।